নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, শাওন মাহটিত এই নিয়ম মানি চলিলে মহাদেৱৰ কৃপা অৱশ্যে লাভ হয়। তাৰেই দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, এই পবিত্ৰ শাওন মাহটিত ভক্তসকলে মহাদেৱৰ কৃপা লাভৰ বাবে পূজা পাতাল ব্ৰত উপবাস পালন কৰে, কিয়নো শাওন মাহটি হৈছে মহাদেৱৰ প্ৰিয় মাহ। এই মাহটিত মহাদেৱক সন্তুষ্ট কৰিব পাৰিলে ভক্তৰ সকলো মনৰ আশা পূৰ্ণ হয়। সেয়েহে জানো আহক, শাওন মাহটিত কেনেদৰে নিয়ম মানি চলাটো উচিত। বন্ধু বান্ধৱীসকল, শাওন মাহটিত সদায় ব্ৰহ্ম পুৱাতে উঠাটো উচিত। অকল শাওন মাহ বুলিয়েই নহয়, যদি পাৰে আপুনি প্ৰত্যেক দিনাই যদি সোনকালে উঠাটো চেষ্টা কৰে, তেন্তে অত্যন্ত শুভ বুলি মনা হয়। এনেদৰে ব্ৰহ্ম পুৱাতে উঠিলে সুস্বাস্থ্য ও দেৱদেৱীৰ কৃপা লাভ হয়। পৌৰাণিক মান্যতাৰ অনুসৰি এই ব্ৰহ্ম মুহূৰ্তত উঠিলে পোৱা যায় অনেক উপকাৰ। ব্ৰহ্ম মুহূৰ্তৰ অৰ্থ হৈছে ব্ৰহ্ম মানে হ'ল জ্ঞান আৰু মুহূৰ্ত মানে হ'ল সময়। সেয়েহে এই সময়ত উঠিলে ব্যক্তিৰ বুদ্ধি, জ্ঞান, ভগৱানৰ কৃপা, স্বাস্থ্যৰ ক্ষেত্ৰত মিলে সুফল আৰু আয়ুস বৃদ্ধি। শাস্ত্ৰৰ অনুসাৰে মনা হয় যে বিশেষকৈ শাওন মাহত ব্ৰত ৰখা ব্যক্তিয়ে পূজা কৰাৰ পাছত দ্বিতীয়বাৰ একেবাৰেই খোৱাটো উচিত নহয়। যদি এই ভুল কৰে, মহাদেৱ আপোনাৰ ওপৰত ৰুষ্ট হ'ব পাৰে আৰু ৰাহুকেতুৰ অশুভ প্ৰভাৱ পৰিব পাৰে। গতিকে শাওন মাহটিত যিসকল লোকে ব্ৰত উপবাস পালন কৰে, তেওঁলোকে এই নিয়ম মানি চলাটো উচিত, নহ'লে মহাদেৱৰ কৃপাৰ পৰা বঞ্চিত হ'ব পাৰে। সেয়েহে বিশেষকৈ শাওনৰ মাহটিত ব্ৰহ্ম পুৱাতে উঠি স্নান আদি কৰি মহাদেৱক পূজা প্ৰাৰ্থনা কৰিলে মহাদেৱৰ লগতে সকলো দেৱ দেৱতাৰ কৃপা লাভ